নমস্কাৰ। আমি প্ৰথমতে আপোনালোকক ইয়ালৈ স্বাগতম জনাইছোঁ। আমি সমগ্ৰ বোকাখাটৰ 21খন বিহিয়া মিচিং গাঁৱৰ মিগম বৰুৱাসকলৰ এখন সমাৰোহ অনুষ্ঠিত কৰিছোঁ। আজি এই সমাৰোহত আমাৰ জাতীয় যিবিলাক কৃষ্টি সংস্কৃতি পৰম্পৰা, যে আধ্যাত্মিক যিবিলাক চিন্তা চৰ্চা, এই চিন্তা চৰ্চাবিলাকৰ ওপৰত আলোচনা হ'ব, সিদ্ধান্ত হ'ব যে আমাৰ গাঁওসমূহত, যে গাঁওভেদে আমি অনুষ্ঠানবিলাক পৃথকে পৃথকে যিহেতু অনুষ্ঠিত কৰি আছোঁ, কিন্তু এই গোটেই অনুষ্ঠানবিলাক যাতে এটা ফয়দ বা এটা জাতি হিচাপে একাকাৰ কৰাৰ এটা প্ৰয়াস কৰি আমি আজি ইয়াত এই সমাৱেশখন আয়োজন কৰিছোঁ। ইয়াত প্ৰায় 20খন গাঁৱৰ মিগম বৰুৱা, সাধুবুঢ়া, গাঁওবুঢ়াকে প্ৰমুখে কৰি আৰু আমাৰ বিহিয়া সমাজৰ যি নেতৃস্থানীয় বোকাখাটত ব্যক্তি আছে, নেতৃস্থানীয় ব্যক্তিসকলক আমি ইয়ালৈ আমন্ত্ৰণ জনাইছোঁ আৰু তেখেতসকল আহিছে। আমি ইয়াত দিনজোৰা কাৰ্যসূচীভাগ অনুষ্ঠিত কৰিছোঁ আৰু এই কাৰ্যসূচীৰ জৰিয়তে আমি আমাৰ যিবিলাক পৰম্পৰাৰ বিভিন্নতা আছে, বিভিন্নতাবিলাক দূৰ কৰি একাকাৰ কৰাৰ এটা প্ৰয়াস কৰিছোঁ। আৰু আমি আশা কৰিছোঁ যে পৰৱৰ্তী সময়ত আমাৰ এই আজিৰ সদনৰ সৰ্বসন্মত সিদ্ধান্ত অনুসৰি সমগ্ৰ মিগম বৰুৱা সমাজৰ যে এখন সমন্বয়ৰক্ষী সমিতি হ'ব, আৰু এই সমন্বয়ৰক্ষী সমিতিখনে আমাৰ যি জাতীয় অনুষ্ঠানবিলাক, আলি আই লিগাং হওক, কৰাগ হওক, বা অন্যান্য যি আমাৰ ডবুৰ পূজা হওক, এনেকুৱা ধৰণৰ যিবিলাক অনুষ্ঠান, জাতীয় অনুষ্ঠান আছে, এই জাতীয় অনুষ্ঠানবিলাকৰ নীতি নিৰ্দেশনা ঠিক কৰিব আৰু কি প্ৰক্ৰিয়াৰে আৰম্ভ কৰিব বা কি প্ৰক্ৰিয়াৰে শেষ কৰিব, বা গোটেইবিলাক প্ৰক্ৰিয়া যাতে একেই হয়, একাকাৰ হয়, এটা মিচিং জাতি হিচাপে বা মিচিং জাতিৰ এটা বৃহত্তৰ ফয়দ হিচাপে বিয়াসকলৰ যাতে পৰম্পৰাবিলাক একেই হয়, এইবিলাক আলোচনা কৰিবৰ কাৰণে আমি আজি ইয়াত সমবেত হৈছোঁ আৰু এই কাৰ্যসূচী চলি আছে। সন্ধিয়ালৈকে আজি দিনজোৰা কাৰ্যসূচীৰে অনুষ্ঠানভাগ অনুষ্ঠিত হ'ব। শিলিগুৰি গাঁৱত এটা ইতিহাসে গৰকা আমি সমন্বয়ৰক্ষী সমিতি গঠন কৰিবলৈ আগবাঢ়িছোঁ। আমাৰ বিভিন্ন ধৰণৰ বিহিয়া হৈদৰ মিচিং বিশেষকৈ আমাৰ কৃষ্টি সংস্কৃতিত আমাৰ আন্তঃৰাষ্ট্ৰীয় সমাদৰ আছে, সকলোৱে জানে। এই কৃষ্টি সংস্কৃতি, আমাৰ ৰীতি নীতি যাতে আমাৰ পৰম্পৰা সদায় ৰক্ষা হৈ থাকে তাৰ কামনাৰ অৰ্থে আজি আমি আমাৰ সমাৰোহখন আৰম্ভ কৰিছোঁ। ধন্যবাদ। সেইখিনিতে এতিয়া আমাৰ সমস্যাটো আহিলে পৰবৰীয়া দিব লাগে, নহ'লে অমংগল হয় বুলি কয়। কৈ থাকিছে মানুহ দেউতা বতা ধৰাইও এটা কুকুৰা দিয়ে, বতা ধৰাই কুকুৰা ধৰে আৰু ছাতি ধৰাই, ছাতি ধৰাবিলাকক চাবচোন ভৰিকেইটা ফুলি, কোনেও কোনেও সন্মান নাযাচে। আমি কিন্তু পাণবাৰীত সেই পৰম্পৰাটো পাবলৈও কোনে উঠিব সেইটো এটা বিতৰ্ক হয়, ভৰাই যদি নুঠিব আমি এটা ঘড়ীয়ে গাহৰিখিনি উলিয়াই আহিছো, ফটো চটো মাৰিব অলপ বিস্তৃতো হয়, সেই কথাটো পৰামৰ্শ আগবঢ়াব। তাৰপিছত সামৰণি দিনাখনৰ বিতৰ্ক হয় আৰু বাকী কিছুমানৰ কাম চলি থাকে, গতিকে সোনকালে কৰি দিব বুলি কৈছে। কিছুমান গাঁৱত দেখিলো মই দায়িত্ব দিছে সকলোৱে মোক সহায় সহযোগ কৰি দিব লাগে, সেইটো কৈ টেকেলা চিন নাপাৰোঁ, তাতে আমি কি হয় তেওঁলোকক কিবা এটা দিওঁ টেকেলে। নমস্কাৰ, মই 2 নং বালিজানৰ আদৰ্শ মিচিং গাঁৱৰ মই ডেকাবাৰ পাঠ কৰিবলৈ নতুনকৈ। নমস্কাৰ, মোৰ নাম শ্ৰী হৰিগোপাল দলে, মোৰ ঘৰ ধনজিমুখত। ধনজিমুখত 2খন গাঁও আছে, এক